নমস্কাৰ বন্ধু বান্ধৱী সকল কেনে আছে আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু অনাগত দিনবোৰতো ভালে থাকিব। আজি মই আপোনালোকক জনাম যে অসম কৃষি বিশ্ববিদ্যালয়ৰ ফালৰ পৰা নতুনকৈ যি নটিফিকেশ্যন আহিছে সেই নটিফিকেশ্যনটোৰ বিষয়ে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সম্পূৰ্ণকৈ জনাই দিম। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাই দিয়া হ'ব এডুকেশ্যনৰ কোৱালিফিকেশ্যন কি বিচৰা হৈছে, এজ লিমিট কিমান ৰাখিছে আৰু লগতে আপোনালোকৰ সকলোবোৰ তথ্য অনলাইন যোগে আবেদন নে অফলাইন যোগে আবেদন সকলোবোৰ তথ্য এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাই দিয়া হ'ব। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈ চাব আৰু যদিহে এই চেনেলটোত আপোনালোকে প্ৰথমবাৰ ভিজিট কৰিছে প্লিজ আপোনালোকে যাতে এইটো চেনেল ছাবস্ক্ৰাইব কৰি থওক, কাৰণ এনেকুৱা ধৰণৰ নতুন চাকৰিৰ লগত জড়িত বা এডুকেশ্যনেল আৰু টেকনিকেল ভিডিঅ' মোৰ এই চেনেলটোৰ জৰিয়তে আপোনালোকক সকলোতকৈ আগতে গম পাই থাকিব। তো বলক দেৰি নকৰাকৈ মোবাইলৰ স্ক্ৰীণত আগবাঢ়ো। মোবাইলৰ স্ক্ৰীণত অহাৰ পিছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি এডমিশ্যন 2022 পোষ্ট গ্ৰেজুৱেশ্যন ডিপ্ল'মা কোৰ্চ। আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি অৰ্থাৎ অসম কৃষি বিশ্ববিদ্যালয়ৰ ফালৰ পৰা 2022 বৰ্ষৰ পোষ্ট গ্ৰেজুৱেশ্যন ডিপ্ল'মা কোৰ্চৰ নটিফিকেশ্যন আহি গৈছে। ইয়াত আপোনালোকে দেখিবলৈ পোৱা অনুযায়ী ইয়াত আপোনালোকে চাইছে যে আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি এডমিশ্যন 2022 AAU has released a admission notice for the post of graduation diploma course on tea production, technical and smart management. এগ্ৰিকালচাৰৰ কথা ক'লে আপোনালোকে ইয়াত গমে পাইছে যে টি মেনেজমেণ্ট অৰ্থাৎ এইটো এটা এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টতে পৰে। লগতে আপোনালোকে এইটো ভিডিঅ' শেষলৈ চাব যাতে আপোনালোকক সকলোবিলাক তথ্য গম পাই যায়। আৰু আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি এডমিশ্যন 2022 নিউ নেম অফ দ্য কোৰ্চ পোষ্ট গ্ৰেজুৱেশ্যন ইন ডিপ্ল'মা কোৰ্চ হয়। কোৰ্চটোৰ নাম টি মেনেজমেণ্ট এণ্ড প্ৰডাকশ্যনেলৰ কোৰ্চ হয়। আপোনালোকক কোৰ্চৰ যিটো বৈধতা সীমা আছে ইয়াৰ এক বছৰীয়া কোৰ্চ হয়। লগতে 2022 বৰ্ষৰ এপ্ৰিল মাহৰ পৰা এই কোৰ্চটো আৰম্ভ হ'ব আৰু চিট কেপাচিটি আছে মাত্ৰ 25টা। লগতে যদিহে ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ কথা ক'বলৈ যায় তেনেহ'লে ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে। এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে মিনিমাম গ্ৰেজুৱেট অফ এনি ডিক্লেৰেশ্যন অফ প্ৰিপাৰেশ্যন ইন গিভিং ছায়েন্স এণ্ড গ্ৰেজুৱেশ্যন ফ্ৰম আদাৰ ৰিলেক্সেশ্যন। যিটো আপোনালোকৰ এজ গ্ৰেজুৱেশ্যন বিচাৰিছে এইটো যিকোনো ধৰণৰ এটা গ্ৰেজুৱেশ্যন লাগিব, লাইক BA BCom BSc IT BCA যিকোনো ধৰণৰ এটা গ্ৰেজুৱেশ্যন হ'লে আপোনালোকে এইখিনিত আবেদন কৰিব পাৰিব। লগতে এজ লিমিটৰ কথা ক'বলৈ গ'লে 30 বছৰৰ এজ লিমিট মেক্সিমাম দিয়া হৈছে। লগতে কোৰ্চৰ ফিজৰ কথা ক'বলৈ গ'লে 50,000 টকা কোৰ্চৰ ফিজ বিচৰা হৈছে। লগতে ছায়েন্সৰ যিখিনি ষ্টুডেণ্ট আছে মানে বিজ্ঞান শাখাৰ যিখিনি ষ্টুডেণ্ট আছে সেই ষ্টুডেণ্টখিনিক বেছি অগ্ৰাধিকাৰ দিয়া হ'ব বুলিও ইয়াত উল্লেখ কৰি দিয়া হৈছে। মানে ইয়াত সকলো কেটেগৰীৰে ডিগ্ৰীয়ে মানি লোৱা হ'ব, কিন্তু ছায়েন্সৰ যিখিনি আছে সেইখিনিক বেছিকৈ অগ্ৰাধিকাৰ দিয়া হ'ব বুলি কৈছে। চিলেকশ্যন প্ৰচেছৰ কথা ক'বলৈ গ'লে ইয়াত মেৰিট এণ্ড পাৰ্চনেল ইণ্টাৰভিউ হ'ব, মানে মেৰিট লিষ্টত ওলাব আৰু তাৰপিছত আপোনালোকৰ পাৰ্চনেল ইণ্টাৰভিউ হ'ব। হাউ টু এপ্লাই ফৰ আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি এডমিশ্যন 2022 ইয়াত আপোনালোকে উল্লেখ কৰা অনুযায়ী দি এপ্লিকেশ্যন প্ৰচেছ ইজ ডিভিক্টেড থ্ৰী ষ্টেজ। ইয়াত আপোনালোকক 3টা ষ্টেজ হ'ব। 3টাৰ প্ৰথমটো হৈছে ৰেজিষ্ট্ৰেশ্যন, তাৰপিছত আছে ৰেজিষ্ট্ৰেশ্যন এণ্ড লগ ইন একাউণ্ট অফ অনলাইন। তাৰপিছত আপোনালোকে 100 টকা ফিজ দিব লাগিব। তাৰপিছত ফৰ্মখন ফিল আপ কৰি ছাবমিট কৰিব লাগিব। আৰু যদিহে আপোনালোকে এই ফৰ্মখন ফিল আপ কৰিব নাজানে তেনেহ'লে মোক কমেণ্ট কৰি জনাই দিব, মই আপোনালোকৰ বাবে এটা সুকীয়াকৈ ভিডিঅ' বনাই দিম। আৰু যদি আপোনালোকে কিবা অসুবিধাৰ সন্মুখীন হয় মোৰ পাৰ্চনেল হোৱাটছএপ গ্ৰুপত আপোনালোকে জইন হ'ব পাৰে, তাত মই আপোনালোকক সম্পূৰ্ণকৈ জনাই দিম। ইয়াত আপোনালোকৰ ডকুমেণ্ট যিখিনি লাগিব সেইখিনি হৈছে ফটোগ্ৰাফ মিনিমাম 20 KB পৰা 50 KB ভিতৰত হ'ব লাগিব। চিগনেচাৰ মিনিমাম 10 KB পৰা 20 KB হ'ব লাগিব। কাষ্ট চাৰ্টিফিকেট যদিহে আছে দিব লাগিব। এজ প্ৰুফ যদিহে আছে সকলোৰে থাকে এজ প্ৰুফ, এডমিট কাৰ্ড মেট্ৰিকৰ, তাত 12 পাছ কৰা মেট্ৰিকৰ চাৰ্টিফিকেটৰ লগতে গ্ৰেজুৱেশ্যনৰ পাছ কৰা মেট্ৰিক চাৰ্টিফিকেট মাৰ্কশ্বিট সকলোখিনি হ'লে হৈ যাব। ইয়াত আপোনালোকে ইম্পৰ্টেণ্ট ডেটৰ কথা ক'বলৈ গ'লে ইয়াত আপোনালোকক ইম্পৰ্টেণ্ট ডেট ধৰি দিছে, এইখিনি মই আপোনালোকক ভালদৰে জনাই দিছোঁ। অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে 24/2/2022 অৰ্থাৎ 24 তাৰিখে ষ্টাৰ্ট হৈছে। লাষ্ট ডেট হৈছে 24/3/2022 অৰ্থাৎ 24 তাৰিখৰ মানে এইটো মাহৰ 24 তাৰিখ, মাৰ্চ মাহৰ 24 তাৰিখ ইয়াৰ অনলাইন এপ্লাই লাষ্ট ডেট। ৱেবছাইটটো ক্ল'জ কৰি দিয়া হ'ব 5 বজাত। আৰু আপোনালোকে যি ইয়াৰ অফিচিয়েল নটিফিকেশ্যন লিংকটো মই ডিছক্ৰিপশ্যন বক্সত দিবলৈ চেষ্টা কৰিম। যদিহে পাৰ তাৰ বাহিৰে আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰে। আজিলৈ মানে যদি এই ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আজিলৈ মানে জয় আই অসম।